तो हाई गैस इज क्रेजी एस एफ ब्लगार्स यूट्यूब। तो आज सबसे डांगर यूट्यूबार ऊपर आलोचना करमार टपिक आज सेवेनटा यूट्यूबार ऊपर डांगर डांगर यूट्यूबार है। तो आम भिडिओ आज ये ऊपर ही हम भिडिओ आम डेली दु नो सप्ताह तीन चार चेस्ा कर सबको लगे आसे मैं गई आसो तक रेडी इंट्रोशन तो दुने यूट्यूब चेनेल क्रेजी एस एफ ब्लगार जरिए। तो गाइस की खबर आशा करूँ भले आज आपलोर मैं भले आसो। तो गाइस आज फर्स्ट ब्लग तो आज भिडिओ हल डांगर डांगर यूट्यूबर विषय क्या कम फर्स्ट यूट्यूबार हल भाइटी मेजिक कम्पानी मुस्तफिज दादा की खबर आशा करूँ भले लव यू फ्रॉम आसाम लव यू फ्रॉम आसाम एंड नगाव डिस्ट्रिक्ट कोई आर इन नगाव डिस्ट्रिक्ट। तो गाइस बहुत सपोर्ट कर मुस्तफिज दादा अपनी भिडिओ फलो करपोर्ट करनी बहुत भल भल भिडिओ बनाए अपना द्वारा बहुत यूट्यूबर आस मैं बहुत भल भल भिडिओ बनाए। तो गाइस जो मुस्तफिज दादा चीनी ना पाए साइड स्क्रीन तर फोटो आपने तक सब सब्सक्राइब कर दी तर चेनेल तो आपको सपोर्ट कर मुस्तफिज दादा आरो सर आमक अलग सपोर्ट कर आगुआई निबे এতিয়া আমি সেকেন্ড টপিকৰ ওপৰত আলোচনা কৰিম কিন্তু মাজত আমাৰ এটা ফ্ৰেণ্ড আহি সোমাই গ'ল এটা আপোনালোকে চাব পাৰিছে। তো গাইছ এতিয়া সেকেন্ড টপিকৰ ওপৰত আলোচনা কৰিব আকৌ ৰেডি হৈ আছে এইটো কওক স্যার। তো গাইছ সেকেন্ড টপিক হ'ল ডিম্পুজ ব্লগ ডিম্পু বৰুৱা আপুনি কেনেকুৱা আছে ডিম্পুজ আপুনি আশা কৰোঁ ভালে আছে দাদা আপুনি বহুত ভাল ভাল ভিডিঅ' বনায় আপোনাক আমি ছাপোৰ্ট কৰোঁ আৰু যাতে আপুনি আমাৰ এই ভিডিঅ'টো চালে আপোনালোকে অলপ ছাপোৰ্ট কৰিব আপোনালোকে অলপ আমাক আগুৱাই লৈ যাব। And love you from Assam. Love you from Assam, Nagaon district. We live in Ambagan. So guys, apun loga dimpu tak bahut sini na pa jodi na sini na pa sara description photo aibo tak apuni youtube bot mariba dimpu blog tar youtube channel aibo bisot apun loga support koribo subscribe kori dibo like koribo share koribo facebook ot apun loga tak follow koribo aro like kori dibo comment kori dibo tak guys क्लास इतना कम फ्रम आसाम जाहिद भाई कितना मैं भाई भाई नाम तो कारण मोतक डांगर है दादा बहुते जाहिद भाई क्या चीनी पाए कि मैं दादा बोली मातिम कारण मोतक डांगर। तो गाइस आपके सब जाहिद भाई बहुत भल भल भिडिओ बनाए और नतुनक गाड़ी लैसे दादा आपलोर चाहिए बहुत कईदिन मान पद मैं कैसे थार लगा पे थार ला ना जीतु दादा अपनी बहुत भल भल भिडिओ बनाए अपना आज शहीद दादा तार यूट्यूब चेनेल हल फ्रम आसाम लाइट। तो गाइस फ्रॉम आसाम लाइट शहीदुल दादा और फ्रॉम आसाम जाहिद दादा अपने अलग सपोर्ट कर यूट्यूब चेनेल अलग सब्सक्राइब कर दी। तो गाइस यूट्यूब चेनेल नाम खि कह दूँ मैं शहीदुल दादा तो हल फ्रॉम आसाम लाइट और जाहिद भाई तो हल फ्रॉम आसाम अपने मारे एट यूट्यूबर बहुत नाम दी यूट्यूब फ्रॉम आसाम बहुत एट भल नाम है यूट्यूब। तो गाइस इतना थर्ड टॉपिक टू गोल এতিয়া আমি ফোর টপিকৰ ওপৰত আলোচনা কৰিম। তো গাইস এতিয়া মই কম বহু বেলা ইউটিউবাৰ কল ব্যতিক্ৰমী ইউটিউবাৰ হয় এইটো যিহেতু ৰাকিব শ্বৰ্ট ফ্লাম ৰাকিব শ্বৰ্ট ফান তাৰ ইউটিউব চেনেল হয় ৰাকিব দা। ৰাকিব দাদা আপোনাক বহুত ভাল লাগে আপুনি মানে কমেডি কৰে বেছি আৰু মানে আপুনি ৰোষ্ট কৰে বেলেগক। তো গাইস মানে ৰাকিব দা ৰোষ্টাৰ নহয় নে হয় এইটো মই নাজানো কিন্তু ৰাকিব দাই বহুত মানে ৰোষ্ট কৰে বেলেগক। তো গাইস মই ভাল পাওঁ না ৰাকিব দাক কিন্তু মানে ডিম্পু দাহঁতৰ লগত মানে কোনো বেলেগৰ ইউটিউবাৰ মানে কোনো কাজিয়া নাই কিন্তু আপোনালোকে ইউটিউবাৰ হয় আপোনালোকে ইউটিউবাৰ আপোনালোকে কোনো মানে ইউটিউবাৰ ইউটিউবাৰৰ লগত আপোনালোকে মানে কোনো কণ্টেষ্ট থাকিব নালাগে কণ্ট্ৰিবিউট থাকিব নালাগে আপোনালোকে মিলা প্ৰীতি থাকিব লাগে যেনেকুৱা ডক্টৰ ডক্টৰৰ লগত চিনাকি থাকে গাড়ী ড্ৰাইভাৰে গাড়ী ড্ৰাইভাৰৰ লগত চিনাকি থাকে আপুনি সি মোতকৈ বেছি ডাঙৰ ইউটিউবাৰ মোৰ পৰা পইচা ইনকাম কৰা বেছি তাৰ লগত লষ্ট কৰিম তাক মানে নিম্ন খাবলৈ নমাই দিম সেনেকুৱা কৰিব নালাগে। তো গাইছ আপোনালোকে যদি চিনি নাপায় ৰাকিব দাক মই ছাইডত স্ক্ৰীণত ফটো দিম। তো পাঁচ নম্বৰ টপিকটো হ'ল ফ্ৰম আসাম লাইট শহীদুল দাদা আপুনি কেনেকুৱা আছে আশা কৰোঁ ভালে আছে আপোনালোকৰ আশীৰ্বাদত মই ভালেই আছোঁ। তো গাইছ শহীদুল দাক বহুতে চিনি পায় আৰু বহুতে চিনি নাপায় নতুন ইউটিউবাৰ হয় ফ্ৰম আসাম জাহিদ দাদাৰ লগত মানে সি ব্লগ বনাই মানে শহীদুল দাদাৰ মামা মোমায়েক হয় এই জাহিদ ভাই। তো আপোনালোকে চিনি পায় বহুতে আৰু যদি কোনোবাই চিনি নাপায় ছাইডৰ স্ক্ৰীণত দিম তাৰ ফটো লগতে ইউটিউবাৰৰ নাম হওঁ দি দিম আপোনালোকে তাক ছাপোৰ্ট কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব ইউটিউবত আৰু যদি ফেচবুকত পায় তেনেহ'লে ফ'ল' কৰিব তাক। তো গাইছ বহুত ভাল ভিডিঅ' বনায় মই আশা কৰোঁ আপুনি ভালেই আছে আৰু আমাকো আমাৰ যদি ভিডিঅ'টো আপোনালোকে চাই আছে তেনেহ'লে আমাক অলপ ছাপোৰ্ট কৰিব
তো গাইস এখানে তো গাইস 6 নম্বর টপিক হল আপোনালোকে হুকুলে চিনি পাব ইমরানউদ্দিন ব্লগ হোজা হয় ইমরান দাদা আপনি কেনে কো আছে আহা করে ভালো আছে এন্ড লাভ ইউ ফ্রম আসাম লাভ ইউ ফ্রম আসাম নগান ডিস্ট্রিক্ট উই আর ইন নগান ডিস্ট্রিক্ট তো গাইস আপোনালোকে ইমরানক বহুত চিনি পায় বহুত ডাঙৰ ইউটিউবার হয় তো গাইস 4 কোটি টাকা দি খালি ঘরে বনাইছে থাল কেদে বনার আগতে থাল লৈছে আৰু তো গাড়ী আছে মানে তার প্রাইভেট গাড়ি গোটেখিনি মানে ঘরটো চালে আপোনালোকে কি চাম নেচাম এনেকুৱা মানে হৈ যাব তো গাইস কেইদিনমান পিছত মই ইমরানদার ঘৰলৈ যাম মানে হোজাই হয় মোৰ বাৰ ঘৰ আছে হোজাই পেহী আছে তো গাইস সিহঁতৰ ঘৰত গলে পিছত বিনীৰ লগত মই যাম ইমরান দার ঘর চাবলো ইমরান দাদার আপনি মানে ইমরান দাদা আপনার সকলে চিনি পায় মানে মোবাইলের উপর ভিডিও বানায় মানে মোবাইল বেচা কিনা হোক হুজার এটা একটা মোবাইল দোকান আছে ডাঙর সেইটার উপর মানে মোবাইলের উপর ভিডিও বানায় আপনার ইউটিউব চাব ইমরানউদ্দিন ব্লগ আর ফেসবুকতো চাব মানে আজি রাতে তো গাছ এটাও কম দা ইউকে 07 রাইডার বাবু ভাইয়া ডাঙর ডাঙর চুলি হয় আপনার চিনি পায় সকলে বাবু ভাইয়াক আমার অসমের নহয় বাইরের হয় তো গাইস বহুত ভাল ভাল ভিডিও বনাই বাবু ভাইয়া দাদা হয় তো আপনাদের চিনি নাপায় তো সকল মানে যোনখিন ইউটিউবারের উপর কই আসো আজি মানে ই সকল ইউটিউবারের ভিডিও মানে চাই থাকো এনি টাইম মানে যোনখিন আমার বেলেগ ইউটিউবার আছে বহুত ইউটিউবার আছে তো সিহঁতর ভিডিও মানে আছে বেলেগ তো যোনখিন ইউটিউবার 7টা ইউটিউবারের বিষয়ে কম বা 8টা আর একটা ভাইও লাস্টত গই তো সিহঁতর মানে যোনখিন মানে আপনাদের যোনখিন ইউটিউবারের বিষয়ে কই আসো সেইখানে ইউটিউবারের ভিডিও মানে এনি টাইম চাই থাকো তো গাইস আজি এই কারণে সিহঁতর উপর মই এই টপিকটা বানাই তো গাইস মানে ফারুকক ফারুক আপোনালোকে ইনটুট কৈছিলে যে 7টা ইউটিউবৰ ওপৰত মই আলোচনা কৰিম কিন্তু 7টা নহয় লাষ্টত এটা ভয় দিছোঁ কাৰণ আমাৰে মানে অঞ্চলৰ হয় আমাৰ অঞ্চলৰ মানে নগাঁও ডিষ্ট্ৰিক্টৰে হয় মোক তেওঁ কৈছিলে যে 7টা টপিকৰ ওপৰত আলোচনা কৰিব কিন্তু সি আৰু এটা বঢ়াইছে এতিয়া সি আকৌ আৰু এটা টপিকৰ ওপৰত আলোচনা কৰিব এইটো চাওক আমাৰ উকিল হয় পিন্ধিলে আকৌ চণ্ডীৰ পথাৰত আহিছে চণ্ডীৰ পথাৰত আহি ই ভিডিঅ' বনাব আব্বাস আর তৌফিক ভিডিও বানাইছো তুমি তো আসলতে তৌফিকর মোমায়েক হয় আব্বাস কিন্তু ভিডিওত দেউতা আর পুতেক হয় তো আপনাদের সকলে চিনি পায় ইউটিউবত ভিডিও বানায় মানে কৌতুক অভিনেতা সিহঁতে কোনো মানে রোস্টার নহয় বা কোনো বেলেগ সিঙ্গার নহয় মানে গানও গাব সিঙ্গারও নিচিনা একদম মানে পুরো ধামাকা মানে গান গায় তৌফিকে আর আব্বাসে আপনাদের সাই